বিশেষকৈ সংগ্রামী যুব ছাত্র পরিষদ অসমৰ তৰফৰ পৰা আমি চৰকাৰক দাবী জনাই আহিছিলোঁ যে এই মহামাৰী ৰোধ কৰিবলৈ হলে একমাত্ৰ উপায় হৈছে 100% ভেকচিনেশ্যন আৰু ইতিমধ্যে এটা ভাল খবৰ যে কেন্দ্ৰীয় চৰকাৰে সকলোকে বিনামূলীয়াকৈ ভেকচিন প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে আৰু অসম চৰকাৰে ইতিমধ্যে দৈনিক 3 লাখকৈ ভেকচিন প্ৰদান কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আদৰণি জনাইছোঁ আৰু আমি বিশেষকৈ প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ সহযোগিতা আগবঢ়োৱাৰ স্বাৰ্থত আৰু আমি ৰাইজৰ স্বাৰ্থত আজি আমি একেবাৰে গ্ৰাম্যাঞ্চলৰ এটা ভিতৰুৱা অঞ্চলত 200 ড'জ আমি ভেকচিন দিয়াৰ এটা ব্যৱস্থা গ্ৰহণ কৰিছোঁ শিৱসাগৰ জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ অসমৰ সৌজন্যত আৰু ইতিমধ্যে সম্পূৰ্ণ ক'ভিড প্ৰট'কল মানি আজি এই স্বাস্থ্য শিবিৰটো আৰম্ভ কৰা হৈছে আৰু ইতিমধ্যে পুৱা 8 বজাৰ পৰা আমি আজি ভেকচিন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ ইতিমধ্যে প্ৰায় 50 গৰাকীয়ে ভেকচিন লৈছে আৰু দিনটোৰ ভিতৰত আমি 4-5 বজাৰ ভিতৰত আমি 200 ড'জ ভেকচিন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু লগতে আমি চৰকাৰক আদৰণি জনোৱাৰ লগতে আমি অসমবাসী ৰাইজলৈ এটি বিনম্ৰ অনুৰোধ আৰু আহ্বান জনাব বিচাৰিছোঁ যে যিসকলে এতিয়াও ভেকচিন গ্ৰহণ কৰাৰ প্ৰক্ৰিয়াটোলৈ অহা নাই তেখেতসকলে ভেকচিন গ্ৰহণ কৰিবৰ কাৰণে তেখেতসকলে আগবাঢ়ি আহিব লাগে সেই আমাৰ নিয়েৰ টু হোম বুলি কয় যিসকল বয়োজ্যেষ্ঠ ব্যক্তি তেওঁলোকে আমাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত গৈ মানে ভেকচিনটো ল'বলৈ সুবিধা কৰিব নোৱাৰে তেওঁলোকৰ কাৰণে এই কেম্পটো আয়োজন কৰিছে আৰু ইয়াত আজি 200 ড'জৰ ব্যৱস্থা কৰিছে বয়োজ্যেষ্ঠ মানুহসকল যথেষ্ট মানে উপকৃত হ'ব এই কেম্পটোৰ যোগেদি যিহেতু তেওঁলোক যাতায়াতৰ অসুবিধাৰ কাৰণে যাব দিগদাৰ হয় সেইকাৰণে ওচৰতে লৈ ল'ব পাৰে আৰু খুব ভাল লাগিছে আজি সকলো ওলাই আছে ভেকচিন ল'বলৈ মানুহে বুজি পাইছে ভেকচিন এতিয়া ল'ব লাগে ভেকচিন ল'লেহে আমি মানে ক'ভিডক আমি প্ৰতিহত কৰিব পাৰিম বুলি তেওঁলোকে বুজি উঠিছে সেইটো এতিয়া খুব ভাল লাগিছে আৰু সকলোকে আহ্বান জনাইছোঁ আহক যিসকলে এতিয়াও ভেকচিন ল'বলৈ বাকী আছে তেওঁলোকে ওলাই আহক ভেকচিন লওক আৰু আমাৰ স্বাস্থ্য বিভাগক সহযোগিতা কৰক চৰকাৰক সহযোগিতা কৰক আৰু সকলোৱে ক'ভিড প্ৰট'কল মানি চলক।